পার্টি নহয় পার্টিক দিও মই ভোটটো মই হৰা হেতু বিশ্বাস কৰো হে জিৰো বুলি কম বিকজ যোনখিনি ফান্ডিংস আহে হে ফান্ডিংস খিনি কোত যায় আমি না জানো মাষ্টাৰ্ছ কমপ্লিট কৰি ইভেন পি এইচ ডি কমপ্লিট কৰিও বহুত এনেকে আণ্ডাৰ পেইড বা লো পেইড জব কৰি আছে ৰাজনীতিত এতিয়া বৰ্তমান যিখিনি চলি আছে ৰাজনীতিতকৈ বেছি চলি আছে আচলতে কেলেংকাৰিতা কলেজ আছিলে বহুতে সেইবিলাক ইউনিভাৰ্চিটিলৈ তেওঁলোকে ডেভেলপ কৰিলে বাট কিন্তু এনেকুৱা ধৰণে লাগতিয়াল ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক এতিয়ালৈকে হোৱা নাই তাত প্ৰাৰ্থীক নিদিলোঁ মই আচলতে নোটাত ভোটটো দিছিলোঁ আৰু এডুকেটেড হওঁ তেওঁলোকে মানে জবৰ কাৰণে ইফালে ইফালে ঘূৰি ফুৰিব লগাত পৰিছে ইভেন পিংক বাছেছবোৰ ওলাইছিলে ফৰ দ্য ৱিমেন সেইবোৰ আমি আজিকালি চিটিত নেদেখা হৈ গ'লোঁ নাইকিয়া হৈ গ'ল পিংক বাছেছ ওলাইছিলে ৱিমেনৰ কাৰণে তাতে আকৌ জেণ্টছবিলাকে বেছিকৈ উঠে